নমস্কাৰ আদৰে ছাত্ৰ ছাত্ৰীৰা আচাকৈ তোমালৈ ভালো আছোঁ আজকে আমাৰ একত্ৰিত হৈছি ক্লাছ ছিক্সে দুই নম্বৰ পাঠ খাদ্যৰ উপাদানসমূহ পাৰ্ট টুতে আলোচনা কৰ খুব কম সময়ৰ ভিতৰত পাৰ্ট ওৱানটা একবাৰ আলোচনা কৰি নিতেছি পাৰ্ট ওৱানে আমাৰ শিখেছিলোঁ যে খাদ্যৰ উপাদানগুল চাতে পুষ্টিসাধনকাৰী দ্ৰব্যগুলো থাকে পুষ্টিসাধনকাৰী দ্ৰব্য কোনগুলো কাৰ্বহাইড্ৰেট প্ৰটিন খনিজ লৱণ স্নেহ পদাৰ্থ ভিটামিন ইত্যাদি এইগুলো আমাৰ পুষ্টিসাধনকাৰী দ্ৰব্য আৰু আমাৰ খাদ্য তালিকাতে থাকে লাগে প্ৰত্যেকটিৰে গুৰুত্ব অন্যতম প্ৰত্যেকটি পুষ্টিসাধনকাৰী দ্ৰব্য আমাৰ খাদ্য তালিকাতে থকাৰ পৰা আমাৰ বিভিন্ন ৰোগ থাকে আমি আমি পৰিত্ৰাণ পেতে পাৰি ৰোগে আমি দূৰে থাকো পাৰি এখন আজকে লাস্ট ক্লাসে আমরা আলোচনা করেছিলাম স্বেচ্ছারে পরীক্ষা পৰীক্ষা নে আমি স্বেচ্ছারে পরীক্ষা করতে পারি প্রোটি পরীক্ষার স্নেহ স্নেহ পদার্থ থাকা পরীক্ষা আমি শিখলাম এখন আজকে শিখব প্রথম শক্তিদায়ক খাদ্য শক্তিদায়ক মানে শক্তি যে প্রদান করতে পারে আর কাকে বলা হয় যে কার্বোহাইড্রেট আর স্নেহযুক্ত পদার্থকে কাৰ্বহাইড্ৰেটযুক্ত খাদ্য আৰু স্নেহযুক্ত খাদ্যগুলোকে কি কৰা বোলা হয় শক্তিদায়ক খাদ্য কাৰ্বহাইড্ৰেটযুক্ত খাদ্যগুলো কোনগুলো ভাত ৰুটি আলু এইগুলো হৈছে কাৰ্বহাইড্ৰেটযুক্ত খাদ্য আৰু স্নেহ পদাৰ্থ যিকোনো তেলজাতীয় খাদ্যগুলোকে আমি স্নেহজাতীয় খাদ্য হিচাপে আমি গ্ৰহণ কৰোঁতে পাৰি আৰু দুটোৱে কি কৰে দুটোৱে আমাকে শক্তি প্ৰদান কৰে সেইজনে কাৰ্বহাইড্ৰেট আৰু স্নেহজাতীয় খাদ্যকে শক্তিদায়ক খাদ্য বোলা হয় মনে ৰখাৰ চেষ্টা কৰবে নেক্সট আমাৰ আলোচনা কৰিব শৰীৰ গঠনকাৰী খাদ্য দ্ৰব্য শৰীৰ গঠন কৰে কে চৰি গঠন কৰে যে প্ৰটিন প্ৰটিনে কি কৰে যে পুনৰ গঠন কৰে যদি কোনো ক্ষেত্ৰত যদি কোনো যদি কোচ বা কোনো যদি অংগৰ কোনো গঠন কৰ্তে লাগে পুনৰ গঠন কৰ্তা কৰাৰ ক্ষেত্ৰতে প্ৰটিনে সাহায্য কৰে সেইজন্যৰী গঠনকাৰী খাদ্য হিচাপে আমি কাকে বুজাই চৰি গঠনকাৰী খাদ্য হিচাপে প্ৰটিনকৈ বলা হয় মনে ৰখাৰ চেষ্টা কৰোৱেই তাৰপৰা আমাৰ আলোচনা কৰিব উৎকৃষ্ট কার্বোহাইড্রেটযুক্ত খাদ্য তোমাদের যদি পেজ নাম্বার যদি থার্টিন বের করে নাও তখন দেখতে পাবে যে কু কাকে উৎকৃষ্ট কার্বোহাইড্রেটযুক্ত খাদ্য বলা হয় উৎকৃষ্ট খা কার্বহাইড্রেটযুক্ত খাদ্য হচ্ছে ভাত আমি আগে ক্লাসে শিখেছিলাম যে ভাত রুটি তার মধ্যে কি থাকে কার্বোহাইড্রেট থাকে আর আমি সুজা সুজি গ্রহণ করতে পারি না আমি চৰ্কৰা এটা স্ৱেচাৰ হিচাপে আমি খাদ্য কাৰ্বহাইড্ৰেট গ্ৰহণ কৰিম তোমাতে যদি লক্ষ্য কৰোঁ যে চিনি জাতীয় মানে চৰ্কৰা অৰ্থাৎ যিগো ছুগাৰ পেচেণ্ট থাকে যিগিলো ডায়েবেটিছ পেচেণ্ট থাকে তাৰা কি কৰে ৰাতিবেলা পৰাপক্ষত ৰুটি খাদ্য হিচাপে গ্ৰহণ কৰে ভাতৰ পৰিৱৰ্তে কিয়নো কাৰণ ভাতৰ মধ্য বেছি চৰ্কৰা বা চিনি থাকে যা স্বাস্থ্যৰজন ক্ষতিকাৰক সেইজন তাৰা কি কৰে সেইজন তাৰা ৰুটিকে খাদ্য হিচাপে বেছিকৈ গ্ৰহণ কৰে যাতে ছুগাৰটা নিয়ন্ত্ৰণে থাকে তখন মনে ৰখাৰ চেষ্টা কৰবে যে উৎকৃষ্ট কাৰ্বহাইড্ৰেট বা বেছি কাৰ্বহাইড্ৰেট থকা খাদ্য কি ভাত মনে ৰখাৰ চেষ্টা কৰবে নেক্সট মষ্ট ইম্পৰ্টেণ্ট ৰাফেচ দেখি পাছ ৰাফেচ ৰাফেচ কি আঁচ আঁচযুক্ত খাদ্যকে কি বোলে ৰাফেচ তা কি আঁচ যে ফাইবাৰ থাকে বিভিন্ন ফল মূল সতেজ শাক সবজি এগুলোর মধ্যে আলু এগুলোর মধ্যে আঁচ থাকে তা আঁচ কি করে সেগুলোর মধ্যে আঁচ থাকার জন্য আমার খাদ্য মানে শরীর গঠন বা বৃদ্ধিতে সাহায্য করে না কিন্তু আমার খাদ্যর আয়তনটা বৃদ্ধি করে যার ফলে কি হয় আমাদের শক্তি লাভ করি এবং প্রধানত কাজ হচ্ছে যে যেগুলো আমাদের পাকস্থলিতে অপাচিত খাদ্য থাকে সে অপাচিত খাদ্যকে বৰ্জন কৰোতে চকালবেলা ত্যাগ কৰোতে এই ৰাফেজ আমাকে সাহায্য কৰে বুজি পেলাইছ অপাচিত খাদ্যগুলো পৰিত্যাগ কৰতে ৰাফেজ নামৰ খাদ্যই সাহায্য কৰে কোঠাই পোৱা যায় বিভিন্ন ফল মূল সতেজ শাক চব্জি আলু ইত্যাদিতে পোৱা যায় গোটা খাদ্য গোটা খাদ্য শস্য এইগুলি পোৱা যায় বুট এইগুলো খে খোৱাৰ পৰাই আঁচজুত খাদ্য খালে আমাৰ পেটা ভাল থাকে সেইজনৰ খুবেই প্ৰয়োজন নেক্সট আমরা আলোচনা করবো সুষম খাদ্য তোমাদের নামটাতে তোমাদের বুঝতে পারেছ যে সুসম সমানভাবে থাকবো সুমানে ভালোভাবে সম মানে সমানভাবে ভালোভাবে সমানভাবে কি ভালোভাবে সমানভাবে পুষ্টি সাধনকারী দ্রব্য কি কি কার্বোহাইড্রেট প্রোটিন স্নেহ পদার্থ খনিজ লবণ ভিটামিন এই সবগুলো যখন সমান পরিমাণে থাকবে তখন আমি বলি যে আমি সুষম খাদ্য গ্রহণ করেছি মা বাবা যেগুলো তো এরি করে দিয়ে খাদ্য সেগুলো বেশি গ্রহণ করতে লাগে কোনগুলো গ্রহণ করতে লাগে না যেগুলো বাজারে যেগুলো উৎপন্ন খাদ্যবস্তু সেগুলো কম গ্রহণ করতে লাগে কারণ সেখানের মধ্যে পুষ্টিকারক খাদ্যদ্রব্য থাকে না নেক্সট তোমাদের খুবই ইম্পর্টেন্ট বর্তমান ভারতে একটা প্রধান সমস্যা হচ্ছে যে বাহুল্য তা বাহুল্য মানে কি তা অবেসিটি মেদ বাহুল্য তা মেদ বাহুল্য হয়েছে এখন যেহেতু আমি সব বাড়িতে আবদ্ধ তা সেই জন্য কি হচ্ছে যে আমাদের এক্সারসাইজ খেলাধুলা কম হওয়ার জন্য আমাদের ফ্যাটস বৃদ্ধি হচ্ছে আর মেদবাহুল্য ছাত্রছাত্রীর ক্ষেত্রে খুব গুরুতর মানে একটা মানে সমস্যা বোলা হয় কেন কাৰণ ছাত্ৰ ছাত্ৰী বেছিকৈ ফাষ্ট ফুড বাৰ্গাৰ ৰোল ভেজ ৰোল চিকেন চাওমিন এইগুলো নুডলছ এইগুলো বেছি গ্ৰহণ কৰোঁ যাৰ মধ্য পুষ্টি সাধনকৈ দ্ৰব্য থাকে না আমি চেষ্টা কৰোঁতে লাগে যাতে আমি মেদবাহুল্য সৈতেও লাগে না আৰু মা বাবা যিগুলো তৈয়ী কৰি খাদ্য প্ৰস্তুত কৰি দিয়ে সেইগুলো আমি গ্ৰহণ কৰে যাৰ মধ্যেই প্ৰচুৰ পৰিমাণে পুষ্টি সাধনকৈ দ্ৰব্য থাকে যেমন কাৰ্বহাইড্ৰেট প্ৰটিন খনিজ লৱণ স্নেহ পদাৰ্থ ভিটামিন ইত্যাদি অ'কে নেক্সট মোস্ট ইম্পর্টেন্ট যে প্রত্যেকটি ভিটামিন এখানে তোমাদের লক্ষ্য করতে পারছ এ বি কমপ্লেক্স সি ডি ই কেক এই প্রত্যেকটি ভিটামিন আমাদের শরীরের জন্য খুবই জরুরি প্রত্যেকটি ভিটামিন আমাদের রোগ প্রতিরোধ করতে সাহায্য করে কোনগুলো খাদ্যর মধ্যে ভিটামিন এ ভিটামিন বি কমপ্লেক্স ইত্যাদি পাওয়া যায় সুন্দরভাবে দেওয়া আছে অল্প দেখে নেবে বুঝে নেবে সবগুলো স্পষ্টভাবে চিত্র মধ্যে দেখানো আছে আমি চেষ্টা করতে লাগে যে এই খাদ্যবস্তুগুলো যাতে আমার দৈনন্দিন ফুড খাদ্য তালিকাতে থাকতে পারি বা থাকতে লাগে ওকে সো নেক্সট অভাবজনিত রোগ তো অভাবজনিত কিসের অভাব হওয়ার ফলে এই রোগ হয় আমার বিভিন্ন পুষ্টি সাধনকারী দ্রব্য ইতিমধ্যে তোমাদের জানোই তার মধ্যে যদি কোনো বস্তু যদি কম থাকে যদি অভাব হয় তখন আমার সেই রোগটা হওয়ার সম্ভাবনা বৃদ্ধি হয় যে আমার অভাবজনিত রোগে দেখা দিতে পারে সেই জন্য আমরা খেয়াল রাখতে লাগে যে মা বাবা যেটা তৈরি করে সেই খাদ্যটা আমি বেশি গুরুত্ব দিতে সবুজ সবুজ শাক সবজি খাতে খেতে বেশি গুরুত্ব দিতে তাজা ফলমূল খেতে বেশি গুরুত্ব দিতে সেই জন্য আমি খেয়াল রাখতে লাগব যে পুষ্টি সাধনকারী দ্রব্য সবগুলো যখন আমার খেয়ে তখন আমার অভাবজনিত রোগ কখনো হবে না প্রধানত তারপরে আমরা আলোচনা তালিকা টু পয়েন্ট থ্রি তালিকা টু পইণ্ট থ্ৰী ম'ষ্ট ইম্পৰ্টেণ্ট কিয় বলা হয় যে তালিকা টু পইণ্ট থ্ৰী আমাৰ জীৱনে খুব গুৰুত্ব আছে ভিটামিন এৰ অভাৱে কি ৰোগে দেখা দিয়ে তাৰ লক্ষণগুলো কি কি খুবেই জানা এটা জৰুৰী কাৰণ আমাৰ পৰৱৰ্তী জীৱনেই আমাৰ এইগুলো মনে ৰখা এটা খুবেই জৰুৰী চ' ভিটামিন বি কমপ্লেক্স বা ভিটামিন বি ৱানে পৰি অভাৱ হ'লে বেৰিবেৰী ৰোগ হয় বেৰিবেৰী ৰোগৰ লক্ষণ কি কি যে পেচী দুৰ্বলতা কৰ্ম কাৰ্যক্ষমতা কমি যাৱা ভিটামিন চিৰ অভাৱে স্কাৰ্ভি ৰোগ হয় সেই স্কাৰ্ভি ৰোগৰ লক্ষণগুলো কি কি যে দাঁতিৰ মাৰি থাকে ৰক্ত বেৰ হোৱা বা ফুলে থকা এইগুলো হয় সেইজন্য় আমি প্ৰ গোটেই আয়ডিনৰ অভাৱ হ'লে গোলগন্ধ বা গঁতাৰ ৰোগ হয় সেইদিনা আমি আয়োডাইজ নিমখ লবন খেতি লাগে লোহা ৰক্তহীনতা হয় আই আইৰণ থকা খাদ্য কচুৰ মধ্য যথেষ্ট পৰিমাণে আইৰণ থাকে সেইজন্য় আমাৰ খাদ্য তালিকা আমাৰ পৌৰাণিক খাদ্য তালিকাৰ যিগুলো খাদ্য সন্নিৱিষ্ট সবগুলো খাদ্য আমাৰ পুষ্টি সাধনকৈ দ্ৰব্য থাকে সেইদিনা আমি আশা কৰি আমি সেইগুলো গ্ৰহণ কৰিব মা বাবা যিগো তৈয়ী কৰে দিয়ে খাদ্য সেইগুলোতে বেছি গুৰুত্ব দিব আৰু বাজাৰে খাদ্যগুলোতে আমি কম গুৰুত্ব দিব আশা কৰি তোমালোকে বুজি পেছ আজকে শিখলাম শক্তিদায়ক খাদ্য মানে কাৰ্বহাইড্ৰেটৰ স্নেহ চৰি গঠনকাৰী খাদ্য মানে প্ৰটিন কাৰ্বহাইড্ৰেটযুক্ত উৎকৃষ্ট কাৰ্বহাইড্ৰেটযুক্ত খাদ্য মানে হৈছে ভাত ৰাফেচ মানে আঁচযুক্ত খাদ্য আলু বিভিন্ন ধৰণৰ গোটা শস্য সতেজ ফল মূল শাক চব্জিতে পোৱা যায় সুষম খাদ্য কোনগুলো মেদ মেদবাহুল না হওয়ার জন্য আমি এক্সারসাইজ করতে লাগে সেগুলো কথা শিখলাম অভাবজনিত রোগ মানে কি না হওয়ার জন্য আমি কি ব্যবস্থা নিব আর তালিকা টু পয়েন্ট থ্রি মুখস্থ করব আশা করি তোমাদের এই ভিডিওটি উপকৃত হবে কিছু জিজ্ঞাসা করা থাকলে কমেন্ট সেকশনে বলতে পারো আশা করি তোমাদের উপকৃত হয়েছে আজকে এই ভিডিওটি দ্বারা আজকে এইখানে শেষ করেছি ধন্যবাদ